জীৱনত আজিলৈ এনেকুৱা এজন মানুহক নাপালো যিয়ে নেকি মোক মোৰ নিচিনাকৈ বুজিব পাৰে। বেলেগক মূৰ্খ বনাই নিজকে চতুৰ বুলি কেতিয়াও নাভাবিব, কাৰণ আপুনি যাক মূৰ্খ বনালে সেই মানুহজনে আপোনাক বিশ্বাস কৰিছিল, সেইবাবেহে আপুনি মূৰ্খ বনাব পাৰিছে। এই পৃথিৱীৰ সকলোতকৈ কঠিন কাম হ'ল মানুহক চিনি পোৱাটো। যিসকল লোকে আপোনাক সন্মান কৰে আপুনিও সেইসকল লোকক সন্মান কৰক, আৰু যিয়ে আপোনাক সন্মান নকৰে সেইসকল লোককো আপুনি সন্মান কৰক, কাৰণ আমি সদায় সহনশীল হ'ব লাগে। মানুহৰ মুখ আৰু মুখৰ ভিতৰত পিন্ধি থকা মুখাখন চিনি পোৱাটো ইমান সহজ নহয়। সকলো প্ৰতিশোধ আপুনি নিজে ল'ব নাযাব, কিছুমান প্ৰতিশোধ আপুনি সময়ৰ ওপৰত এৰি দিয়ক, কাৰণ সময়ে উচিত সময়ত উচিত প্ৰতিশোধ দিব। জীৱনত সকলো ঘূৰাই পালেও অতীতত হেৰাই যোৱা দিনবোৰ আপুনি কেতিয়াও ঘূৰাই নাপায়। সম্পৰ্কত দূৰত্ব আহিলেহে মানুহে প্ৰিয় মানুহজনৰ সম্পৰ্কৰ গভীৰতা অনুভৱ কৰিব পাৰে। ধন্যবাদ।